নমস্কাৰ আজি 15 এপ্ৰিল আৰু এই মুহূৰ্তৰ ভাগত দিব লৈছো কেইবাটাও বিগ ব্ৰেকিং আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়াইছো জুবিন ক্ষেত্ৰত স্বামীক বিহুৰ জলপান আগবঢ়ালে গৰিমা হত্যাগাৰ্গে বহাগৰ বিহু জুবিন আৰু নাহৰ কি সংযোগ প্ৰতিগৰাকী অসমীয়াই জানে এবাৰৰ বিহু বুকুত বিহলৈ উদযাপন কৰিবলৈ আগবাঢ়িছে প্ৰতিগৰাকী অসমীয়াই ভাবুতে দিন মাহ বাগৰি দুৱাৰ মুখত ৰঙালী কিন্তু নাই পূৰ্বৰ দৰে হেপাহ গৰু বিহুৰ দিনটোতে গৰিমা হত্যাগাৰ্গ অৰুণ গাৰ্গৰ সৈতে কেইবাগৰাকীও শিল্পী উপস্থিত হয় জুবিন ক্ষেত্ৰত প্ৰিয় শিল্পীগৰাকীক স্মৰণ কৰি শ্ৰদ্ধাঞ্জলি জনাই সকলোৱে প্ৰিয় গল্ডিলৈ বুলি এথোপা নাহৰ ফলো আগবঢ়াই গৰিমাই দৈ চিৰাৰ লগতে বিধে বিধে পিঠা আগবঢ়াই কান্দোনত ভাগি পৰে পত্নী গৰিমা স্বামী অবিহনে এয়া যে তেওঁৰ প্ৰথম বহাগ স্মৃতি সোঁৱৰণ কৰি আৱেগিক হৈ পৰে তেওঁ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ অধিক ভোটদান চৰকাৰ পৰিৱৰ্তনৰ ভোটদান স্বৰূপে পৰিগণিত হৈছে এই মন্তব্য অখিল গগৈৰ কেইবাটাও সৰু বৰ বিক্ষিপ্ত ঘটনাৰ মাজেৰে সামৰণি পৰিল অসম বিধানসভা নিৰ্বাচনৰ পিছত বহুকেইটা ৰাজনৈতিক দলে পৰ্যালোচনা বৈঠকত মিলিত হয় সোমবাৰে কাজিৰঙা 13 প্ৰাৰ্থীৰ সৈতে পৰ্যালোচনা সভা অনুষ্ঠিত কৰে ৰাইজৰ দলে এই বৈঠকৰ পিছত এখন সংবাদমেল সম্বোধন কৰে দলৰ সভাপতি অখিল গগৈয়ে পৰ্যালোচনা বৈঠক সন্দৰ্ভত এনেদৰে কয় এইবাৰ ভোটদানৰ যি সৰ্বাধিক হাৰ সিয়ে প্ৰমাণ কৰিছে যে এইবাৰ অসমৰ মানুহে সাম্প্ৰদায়িক ফেচিষ্ট বিজেপি চৰকাৰ হিটলাৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰা ৰক্ষা পাবৰ কাৰণে ভোটদান কৰিছে আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ হলঠেকত পৰিব নেকি মুখ্যমন্ত্ৰী শৰ্মা ৰাষ্ট্ৰীয় মহিলা আয়োগত দাখিল হ'ল অভিযোগ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অভিযোগ দাখিল ৰাষ্ট্ৰীয় মহিলা আয়োগত এই অভিযোগ দাখিল কৰিছে সুজাতা গুৰুং চৌধুৰী মধ্য গুৱাহাটী বিধানসভা সমষ্টিৰ বিৰোধী ঐক্যমঞ্চৰ হৈ অসম জাতীয় পৰিষদে নিৰ্বাচনত প্ৰক্ষেপ কৰাৰ প্ৰাৰ্থী কংকি চৌধুৰীৰ মাতৃ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ বিজেপিক ভোট দিলেও নাপাব ৰেহাই 5 তাৰিখৰ পৰাই চলিব বুলডোজাৰ উচ্ছেদ প্ৰসংগৰ সৈতে সম্পৰ্ক নাই মুছলমানৰ বিজেপিৰ ইস্তাহাৰতে আছে উচ্ছেদৰ প্ৰসংগ বিজেপিক ভোট দিলেও হাৰি নাযাব বেদখলকাৰী বনাঞ্চল এৰি যাওক নহ'লে বিপদ নিশ্চিত 4 তাৰিখে ৰিজাল্ট 5 তাৰিখৰ পৰাই চলিব বুলডোজাৰ ভোট গণনা শেষ হোৱাৰ লগে লগে পুনৰ আৰম্ভ হ'ব উচ্ছেদ অভিযান বাংলাদেশ ত্ৰিপুৰাৰ পৰা আহি মাটি দখল কৰিলে মানি লোৱা নহ'ব চৰকাৰী মাটিত অবৈধভাৱে থকা ৰবৰ বাগানতো হ'ব উচ্ছেদ প্ৰসংগৰ সৈতে সম্পৰ্ক নাই মুছলমানৰ নিৰ্বাচনৰ ফলাফলৰ পাছতেই ৰাজ্যত চলিব ধাৰাবাহিক উচ্ছেদ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ 5 বছৰীয়া নহয় 2029 চনত ভাঙিব অসম চৰকাৰ 61টা সমষ্টিতে হ'ব মহিলা বিধায়ক এবাৰ অসমত গঠন হ'ব 3 বছৰীয়া চৰকাৰ 2029 চনতে ভংগ হ'ব অসম চৰকাৰ 33% মহিলা বিধায়ক থাকিব অসম বিধানসভাত 2029 একেলগে অনুষ্ঠিত হ'ব লোকসভা বিধানসভা নিৰ্বাচন বৃদ্ধি হ'ব লোকসভা বিধানসভাৰ আসন বিহুৰ পিছতে সংসদত নতুন বিল নাৰী শক্তি বিধান অধিনিয়ম 2023 হ'ব সংশোধন সমগ্ৰ দেশতে হ'ব এক দেশ এক নিৰ্বাচন আৰু 543 পৰা লোকসভাৰ আসন হ'বগৈ 816 অসমত লোকসভাৰ সমষ্টি 14 পৰা বৃদ্ধি হ'ব 21লৈ 126 পৰা 189লৈ বৃদ্ধি পাব অসম বিধানসভাৰ আসন তাৰে 61খন আসন সংৰক্ষিত হ'ব মহিলাৰ বাবে 16-18 এপ্ৰিলত দেশৰ সংসদত আহি আছে মহিলা সংৰক্ষণ বিধেয়ক এইবাৰ অসমত গঠন হ'ব 3 বছৰীয়া চৰকাৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ যদিহে নিৰ্বাচনত জয়ী হ'ব নোৱাৰো তেন্তে এয়া বিৰোধীৰ দুৰ্বলতা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পূৰ্বে পৰাজয়ৰ ইংগিত অখিল গগৈৰ যদিহে নিৰ্বাচনত জয়ী হ'ব নোৱাৰো তেন্তে এয়া বিৰোধীৰ দুৰ্বলতা সাংগঠনিক দুৰ্বলতাৰ কাৰণে জয়ী হ'ব নোৱাৰিব পাৰো ৰিগিং ইভিএম টেম্পাৰিং
যোগানী এক প্ৰকাৰ বিৰোধীৰ পৰাজয়ৰ ইংগিত অখিল গগৈৰ দলৰ সাংগঠনিক দুৰ্বলতাৰ কথাও সংবাদমেলত স্বীকাৰ অখিল গগৈৰ পুনৰ নিৰ্বাচনত পৰাজয়ৰ ইংগিত অখিল গগৈৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ অমৃত প্ৰভা আৰু শেখৰ জ্যোতি কাৰাগাৰতে জেৰা 13 এপ্ৰিলৰ পৰা চলিব জেৰা হৈছে অমৃত প্ৰভা আৰু শেখৰ জ্যোতিৰ জেৰা হাফলং উপ কাৰাগাৰত বন্দী হৈ থকা এই দুই অভিযুক্তক এজনীয়া তদন্তকাৰী আয়োগে জেৰা চলাইছে 13 এপ্ৰিলৰ পৰা 17 এপ্ৰিললৈ মুঠ 5 দিন ধৰি চলিব এই জেৰা চৰকাৰে গঠন কৰি দিয়া এজনীয়া আয়োগে সমগ্ৰ তদন্তৰ দায়িত্ব লৈছে কাৰাগাৰৰ ভিতৰতে জেৰা চলোৱাৰ বাবে আয়োগে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে 17 এপ্ৰিলৰ ভিতৰত অভিযুক্ত দুজনৰ পৰা গুৰুত্বপূৰ্ণ তথ্য লাভ কৰাৰ সম্ভাৱনা আজিৰ পৰা পুনৰ আৰম্ভ হৈছে অমৃত প্ৰভা আৰু শেখৰ জ্যোতিৰ জেৰা ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ এবাৰ আমি গঠন কৰিম চৰকাৰ কাম কৰিম সংখ্যালঘু ৰাইজৰ বাবে এই মন্তব্য অখিল গগৈৰ 26ৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পূৰ্বে অখিল গগৈৰ অদ্ভুত মন্তব্য অখিল গগৈৰ এবাৰ আমি গঠন কৰিম চৰকাৰ কাম কৰিব সংখ্যালঘু ৰাইজৰ বাবে অখিল গগৈ বিজেপিয়ে 90খন আসন পাম বুলি কোৱাটো আকাশত চাং পতা কথা আমাৰ প্ৰাৰ্থীসকলক কেনেকৈ মন্ত্ৰী সভালৈ লৈ যাম সেই সম্পৰ্কে আলোচনা কৰিম 26ৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পূৰ্বে অখিল গগৈৰ এক অদ্ভুত মন্তব্য এবাৰ আমি গঠন কৰিম চৰকাৰ হিতাধিকাৰী সৰ্বোচ্চ জাতি বেছিদিন জীয়াই নাথাকে 1250 টকা নহয় হাতে হাতে সকলোকে কাম দিয়ক হিতাধিকাৰী সৰ্বোচ্চ জাতি বেছিদিন জীয়াই নাথাকে হিতাধিকাৰীক 1250 টকা দিলে আমি বেয়া নাপাওঁ কিন্তু 1250 টকাৰে হিতাধিকাৰীয়ে কি কৰিব 1250 টকাত আজিৰ তাৰিখত কি পায় 1250 টকা নহয় হাতে সকলোকে কাম দিয়ক হাতে কাম দিয়ক কামৰ বিনিময়ত পইচা দিয়ক উৎপাদন শক্তি যাতে অপচয় নহয় তাৰ ব্যৱস্থা কৰক আহোম সাম্ৰাজ্যৰ পৰা আমি কেৱল হেংদাঙৰ কথাই কৈ থাকোঁ কিন্তু আহোম সাম্ৰাজ্যৰ পৰা আমাৰ শিকিবলগীয়া বহুত আছে আহোম স্বৰ্গদেউসকল বিনা পৰিশ্ৰমৰ পাৰিশ্ৰমিকৰ পৰিপন্থী আছিল সম্পদৰ জৰিয়তে অৰ্থনীতিৰ উত্তৰণত বিশ্বাসী আছিল আহোম স্বৰ্গদেউ আৰু অসমত ইছলামৰ শিপা বহু বছৰ পুৰণি অসমত বছৰ ধৰি জিকিৰ জাৰিৰ দৰে সমৃদ্ধ পৰম্পৰা আছে কাতি বিহু তুলসীৰ তলত নাম গাবলৈ ল'ৰা ছোৱালী পোৱা নাযায় আমি সাংস্কৃতিকভাৱে আত্মসমৰ্পণ কৰিছোঁ সেইবাবে মনস্তাত্ত্বিকভাৱে আমাক আক্ৰমণ কৰিছে নহলে অসমীয়া জীয়ৰীৰ গাত হাত দিবলৈ কাৰো সাহস নাই অসমীয়া মানুহৰ সংযম আৰু অখণ্ডতাক দুৰ্বল বুলি নাভাবিব অন্যথা সেই অহংকাৰ দৰ্পচূৰ্ণ হৈ যাব শান্তিপ্ৰিয় অসমীয়া মানুহক জোকাই নল'ব আধিপত্য মনোবোৰৰ পৰা অসমীয়া ৰাইজ আঁতৰি থাকক জজফিল্ডৰ পৰা উদ্যত্ত ভাষণ আছুৰ সভাপতি উৎপল শৰ্মাৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ যধে মধে মছজিদ মাদ্ৰাছা চিল কৰিব নোৱাৰিব ন্যায়ালয়ৰ ৰোষত পৰিল চৰকাৰ যধে মধে মছজিদ মাদ্ৰাছা চিলক লৈ কঠোৰ ন্যায়ালয় সংখ্যালঘুৰ ধৰ্মীয় স্থল মন গ'লেই চিল কৰাটো গ্ৰহণযোগ্য নহয় চৰকাৰ মছজিদ বিৰোধী একশ্যনক লৈ ক্ষুণ্ণ ন্যায়ালয় জাননী অবিহনে মছজিদ চিল কৰিবলৈ ক'ত পালে অধিকাৰ মুছলমান পক্ষৰ আবেদনলৈ সঁহাৰি উচ্চ ন্যায়ালয়ৰ জাননী অবিহনে মছজিদ চিল কৰাটো বেআইনী একশ্যন লোৱাৰ পূৰ্বে বিপৰীত পক্ষকো দিব লাগে উপযুক্ত সময় কোনো ধৰ্মীয় স্থল মন গ'লেই চিল কৰাটো সম্পূৰ্ণ বেআইনী এলাহাবাদ ন্যায়ালয়ৰ এই সকিয়নি যোগী চৰকাৰলৈ কিয় যধে মধে মছজিদ চিল কৰিছে দিব লাগিব উত্তৰ মুজাফৰনগৰ মছজিদ চিল কৰি ন্যায়ালয়ৰ ৰোষত যোগী চৰকাৰ এহছান আলী নামৰ লোকজনে ন্যায়ালয়ত দাখিল কৰিছিল আবেদন ন্যায়াধীশ অতুল শ্ৰীধৰণ আৰু সিদ্ধাৰ্থ নন্দনৰ এই বিশেষ ৰায়দান জাননী অবিহনে মছজিদ চিল কৰাটো বেআইনী একশ্যন লোৱাৰ পূৰ্বে বিপৰীত পক্ষকো দিব লাগে উপযুক্ত সময়
আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। কোনেও নামাজত আৰোপ কৰিব নোৱাৰিব বাধা। মছজিদত নামাজ আদায় কৰাত মুছলমানক অসুবিধা দিব নোৱাৰে। নামাজীৰ সংখ্যা বেছি হোৱাক লৈ কোনো আপত্তিৰ কাৰণ নাই। ধৰ্মীয় কাম কাজত দখলত অধিকাৰ নাই চৰকাৰ প্ৰশাসনৰ। নামাজীৰ সংখ্যা বেছি হ'লেও সুৰক্ষা দিব লাগিব প্ৰশাসনে। মুছলমানৰ ধৰ্মীয় কাম কাজত অপ্ৰয়োজনীয় হস্তক্ষেপ বন্ধ কৰক। কেৱল আইন শৃংখলা বজাই ৰখাত গুৰুত্ব দিয়ক প্ৰশাসনে। এলাহাবাদ উচ্চ ন্যায়ালয়ৰ এই গুৰুত্বপূৰ্ণ ৰায়দান। সম্ভলত নামাজীৰ সংখ্যা সীমিত কৰিবলৈ দাখিল হৈছিল আবেদন। উচ্চ ন্যায়ালয়ত আবেদন দিছিল সম্ভলৰ মুনাজিৰ খানে। নামাজ বিৰোধী আবেদন প্ৰত্যাহাৰ কৰি নীতি শিক্ষা ন্যায়ালয়ৰ। ইউপিৰ সম্ভলৰ প্ৰশাসন জিলা দণ্ডাধীশকো ধমক ন্যায়ালয়ৰ। মছজিদত নামাজ আদায় কৰাত মুছলমানক অসুবিধা দিব নোৱাৰে। নামাজীৰ সংখ্যা বেছি হোৱাক লৈ কোনো আপত্তিৰ কাৰণ নাই। ধৰ্মীয় কাম কাজত দখলত অধিকাৰ নাই চৰকাৰ প্ৰশাসনৰ। নামাজ আদায়ত বাধা আৰোপ কৰাৰ অধিকাৰ কাৰো নাই।